ধাননি পথার জোখাই চিপতে জোখাই চিপতে আগর লগাতো কেক হয় এইটু রাইস বিয়ার কিয়র বস্তু এইটু কিন্তু এইটু নিচা বিশেষ নহয় জাস্ট এনে এটা মানে গাটো অলপ মজা কিন্তু ময়ও খাই চাম অলপ খাম খাম লাগিছে কিন্তু जाबाय नागरान्नि बाथोनिजोंसो ये मजा जायो সেউজীয়া পথাৰ অলপ পথাৰত নুমি আহিছো এইবিলাক কেনেকৈ ৰখা হৈছে দেখিছে থাক থাক কৰি পেলাই এইটো বান্ধি পেলাই পথাৰত লৈ যাব ৰোৱাৰ সময় এয়া হৈছে জৱা কঠীয়া দ মাটিৰ বাবে এই কঠীয়া ৰোৱা হয় এতিয়া ময়ো চেষ্টা কৰিম অলপ উঘুলিব দেখিছে মজা লাগি থাকা যুদ্ধ কৰি থাকা খেতি নহ'লে একোৱে নাই দুনিয়াত খেতি কৰিয়ে খাব লাগিব গতিকে খেতিয়ে জীৱ আহিছে চাৰিওফালে পথাৰ চাৰিওফালে পথাৰ এইফালে নুমি আহিছোঁ অলপ পথাৰত ধুনীয়াকৈ কি খাব পাৰোঁ চেষ্টা কৰোঁ এইবিলাক দৱাংশ মাটি ডাঙৰ ডাঙৰ মাছ বজায় এইটো পুখুৰী হয় এইটো পুখুৰী যিবিলাক এইবিলাক পানী শুকাই যাব এই পানী শুকাই যোৱাৰ পিছত মাছবিলাক ইয়াতে ভৰ্তি হৈ থাকে তো ভৰ্তি হৈ থাকিলে আৰু ক'ব নালাগে আৰু পূৰা মাগুৰৰ পৰা কৱৈৰ পৰা চেঙৰ পৰা বৰালিৰ পৰা চব থাকে ইয়াতে শুকাই গ'লে এইবিলাক দেখিছে পানী তল গৈ আছে এইবিলাক পানী তল গৈ আছে কঠীয়া এটা সময়ত এইবিলাক ডাঙৰ হৈ আহিব ধুনীয়াকৈ ডাঙৰ হৈ আহিব এইফালে ৰোৱনীয়ে ৰুই আছে দেখিছে যিমান ৰ'দে হওক বৰষুণে হওক পথাৰত নমি আহিলে ভাল লাগে চাৰিওফালে ৰুই আছে এইফালে ৰোৱা হৈছে প্ৰায় আৰু ধুনীয়া আকাশ সেউজীয়া পথাৰ এটা সময়ত যেতিয়া ধানবোৰ গজালি ডাঙৰ হৈ মেলিব তেতিয়া সোণ গুটিবোৰ ইয়াতে ধুনীয়াকৈ ওলাব ইমান পানী আৰু জোক আছে ইয়াতে ডাঙৰ ডাঙৰ জোক বাৰু চেষ্টা কৰিম দেখুৱাব জোক কেনেকুৱাকৈ ওলোৱা হয় কেনেকুৱাকৈ আহিব জোক আচৰিত জোক এই দেখিছে মাছৰ কাৰণে চেপা পতা হৈছে ইয়াতে এইবাৰ মই যাম এই ৰোৱনীবিলাক দেখিছেনে তাতে যাম জীয়া সেউজীয়া চাৰিওফালে সেউজীয়া এইবিলাক কঠীয়া লগোৱা হৈছে সমস্ত এইটো কিমান ডাঙৰ এটা এৰিয়া দেখিছে গাই গাইছিনে পূৰা মাই গাই গাইছিনে একদম দিনি জেপগান বাইদি মন্দ বাংদ্ৰাই গৈলা সেইটো না বাংদ্ৰাই গৈলা বন্ধুসকল দেখিছে নেকি ধুনীয়া এটা পৰিৱেশ কি ধুনীয়া পৰিৱেশ অঁ আমি বুংগাইছিলে হৈছিলো বাজিমো না আমাৰ জোখাই ৰচি লেং নাংগুনলে জোখাই ৰচি কথা লগনানে দা ফেনানে মানুহে ফেঠেং ঠেং যাবাই মই দেখিছে পিঠা বাইদেংলৈ লগৰ নাই মাবাইদি দংনৈছে নাইলাই ইয়াও মাত্ৰ দংছে দংনৈল' बे दोंनियावनो कत्त' जे एसेसे रोजा जागोन माया ओंखारगोन आसरित बेनो जाहैगोन खन गुटि सनानि मा होनो गुटि बिलाति बाजै जोङो एकदम এইবিলাক আমাৰ গাঁৱৰে ঘণ্টি আছে প্লাছ আৰু বাজৈ আছে মানে বাজৈ মানে বৌ আছে সকলোৱে ইয়াতে মিলিজুলি সকলোৱে কঠীয়া ৰুই আছে লগাই আছে আৰু তো এইটো এটা ধুনীয়া পৰিৱেশ ইমান ধুনীয়া পৰিৱেশ মানে বহুত ভাল লাগে আৰু এতিয়া কৈছে ইহঁতে নাচি নাচে কিন্তু নাচা নাচা বাজেই আছে কিন্তু মুড নোহোৱা হৈ আছে ৰবৰ জোখাই ৰচি মন লগাকে বেনি থকা ইদি জাগা চিনে আহিছে আমি যে অলপ আগত জৱা কঠীয়া উঘুলিছিলোঁ এই জৱা কঠীয়াটো ইয়াতে অনা হৈছে ৰুবৰ বাবে কাৰণ এইখিনি মাটি হৈছে দ অংশ পানী ইয়াতে বহুত বেছি হৈ যায় বৰষুণ আহিলে তো যেন কঠীয়াটো ওখ হয় সেইটোৰ বাবে জৱা কঠীয়াতে ৰোৱা হৈছে জৱা কঠীয়া হৈছে প্ৰথমে ধানৰ বীজ সিঁচি কঠীয়া হয় সেই কঠীয়াৰ পৰা আকৌ আন এডোখৰ ঠাইত ৰোৱা হয়
সেই ৰুৱা কঠিয়াটো হৈছে জোৱা কঠিয়া। এইটো আমাৰ বাজৈ দেখিছে কেনেকুৱা কৰি ৰুইছে পুৰা মেচিন জিঙা বাজৈ দে ইয়ে লগৰ জিঙা বাজৈ ইয়ে যাৰ ফুগা থাৰ বাজৈ মানে বিউটি আৰু নাজানো নহয় ভালকে মৰো দিয়ে কওঁ দিয়া জোঙা বিহু নাঙা না মাই গাইনানে ধুচিগ নাই দে ৰাইজো যা মোজাং যাখাদ গাইন জোবর মোজাং যাখাদ গাইনা এই দেখিছে এইবিলাক ৰুৱে নি তাত যাব নোৱাৰা ভাই তাত গলে মানে একদম মোক বোকা পানীৰ লগত চাফা কৰি দিব বাই বাই বন্ধুসকল আজিৰ ভিডিঅ'টো বাৰু সমাপ্ত কৰোঁ ইয়াতে মোৰ ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক ছাবস্ক্রাইব কৰিব আৰু শ্বেয়াৰ কৰি দিব আগলৈ যেন আৰু বহুতে দেখা পায় আৰু আজিলৈ আপোনালোকক এৰো বাই বাই এই যুগ দেখিছে কেনেকৈ উঠিছে ইয়া যুগ ইয়া যুগ।